জীবন্ত ব্যক্তিক মৃত সজাই রেশন কার্ডৰ নাম সলনি কৰাৰ অভিযোগ দবকাৰ এজন ব্যক্তিৰ। 400 টকাৰ বিনিময়ত জিয়া ব্যক্তিক মৃত সজাই গাঁওবুঢ়াই প্ৰমাণপত্ৰ দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। এই ঘটনা সংঘটিত হৈছে দবকা কাছাৰীপাৰাৰ কবিৰ উদ্দিন নামৰ ব্যক্তিজনৰ লগত। তেখেতৰ নামত আছিল বিপিএল ৰেচন কাৰ্ড, কিন্তু একে গাঁৱৰে ৰেচন কাৰ্ডৰ ডিলাৰৰ গৰাকী আব্দুল হান্নানে কেইজনমান অসাধু চক্ৰই মিলি চক্ৰান্ত কৰি পশ্চিম জাৰণীৰ গাঁওপ্ৰধান মুখলেচুৰ ৰহমানৰ পৰা কবিৰ উদ্দিন নামৰ লোকজনক মৃত সজাই প্ৰমাণপত্ৰ সংগ্ৰহ কৰি ৰেচন কাৰ্ডত হান্নানৰ ল'ৰা কমৰুল ইছলামৰ নামত উঠাই লোৱাৰ অভিযোগ উত্থাপিত কৰিছে ভুক্তভোগী কবিৰ উদ্দিনে। মহম্মদ কবিৰ উদ্দিন, কি হৈছে আপোনাৰ? মোৰ এখন ৰেচন কাৰ্ড আছিলে, সেই আব্দুল হান্নানে তাৰ ল'ৰাৰ নামত লৈ গৈছে, মই মৰিছোঁ কৈ কিনে তাৰ ল'ৰাৰ নামত লৈ গৈছে। আৰু ৰেচন কাৰ্ড মই কেছ কৰিছিলোঁ, তাৰ ৰেচন কাৰ্ডটো কাৰ নামত আছে? মই কমৰুল ইছলামৰ নামত আছে। মোৰ বাই হয় কৈ কিনে, সেই মোৰ বাপৰ নাম ৰফিকুদ্দিন হয়, মোৰ গড় কাছাৰীপাৰা, আৰু ডিলাৰৰ নাম হৈছে আব্দুল হান্নান, তাৰ ল'ৰাৰ নাম হৈছে কমৰুল ইছলাম। কমৰুল ইছলামৰ লগত এই ৰেচন কাৰ্ডখন লৈ গৈছে কমৰুল ইছলামৰ নামত। মোৰ লগত চব প্ৰুফ আছে, মই কোৰ্টৰ পৰা চব প্ৰুফ, শংকৰৰ পৰা চব প্ৰুফ ওলাইছোঁ মই। এখন প্ৰুফ আছে, চব চাওক আপুনি, এখন আছে প্ৰুফ। মই ডিলাৰ হয় কাছাৰীপাৰা, 7 নম্বৰ ৱাৰ্ডত ডিলাৰ হয়। মই কেছ কৰিছিলোঁ তাৰ ওপৰত ৰেচন কাৰ্ডৰ বিষয়ে। পিছে মই পইচাৰ অভাৱত পাৰা নাই ৰেচন কাৰ্ডখন, পিছে সি মোৰ ওপৰত বাংলাদেশে কেছ কৰি দিছে। তেতিয়াহ'লে মই এইটো কেছ জব্দ, মই এইটো কেছ চুৰি কিনে মই বাংলাদেশী কেছটো মই 2-3-4 বছৰে এইটো শেষ কৰিলোঁ। সেই বাংলাদেশ কেছ কিহৰ কাৰণে কৰিছে? মোৰ ৰেচন কাৰ্ড মই কৰিছিলোঁ তাৰ ওপৰত, ৰেচন কাৰ্ড লৈ কিনে তাৰ ওপৰত মই কৰিছিলে। কমৰুল ইছলাম, আব্দুল হান্নান মোনাফ, আব্দুল মোনাফ, আব্দুল হান্নানৰ ভাই হয় মোনাফ, আব্দুল মোনাফ, আৰু কমৰুল ইছলাম মই তাৰ ল'ৰা। মোৰ ভাই হৈ কিনি সি তাৰ নামত ৰেচন কাৰ্ড কমৰুল ইছলামৰ নামত লৈ গৈছিলে। মোৰ তাত প্ৰুফ আছে, মই শংকৰনগৰৰ পৰা ITI মাৰি কিনে চব কাগজ ওলাইছিলোঁ। তেতিয়া এইটো দেখিছে মই বাচিবৰ কাৰণে সি মোৰ ওপৰত বাংলাদেশী কেছ লগাই দিছে। তেতিয়াহ'লে মই বাংলাদেশী কেছটো এতিয়া মই চব ডকুমেণ্টছ পাতি চব ওলাই কিনে মই গুৱাহাটী হাইকোৰ্টৰ পৰা মই জামিন লৈ কিনে মইতো কেছ শেষ কৰিলোঁ শংকৰনগৰ। শংকৰনগৰ শেষ কৰি কিনে মই পিছত এইটো কাগজ এতিয়া ভাবিছিলে তাৰ ওপৰত মই আৰু কেছ কৰিম। তেতিয়াহ'লে উকিলে কৈছে 40-50 হাজাৰ টকা লাগিব, তুমি কেছ কৰিব পাৰিব নেকি? তেতিয়ালৈ মই কৈছোঁ ইমান টকা মোৰ হাতত নাই, মইতো কেছ কৰিব নাপাৰি। সেইকাৰণে পিছত এতিয়া আপোনালোকৰ মাধ্যমত মই আহিছোঁ, এইটো মোৰ প্ৰশাসনৰ ওপৰত আৰু হিমন্ত ছাৰৰ শৰ্মাৰ লগত এইটো মোৰ অনুৰোধ, মোৰ কাৰ্ডখন ফবাই দিব লাগে। এইটো মোৰ বাপেকৰ হয় কাৰ্ডখন, পিছে মোৰ নামত আহিছে, মোৰ পৰা কমৰুল ইছলামৰ নামত ডিলাৰে লৈ গৈছে লাগে, প্ৰশাসনে দিব লাগে মোৰ ওলাই কিনে। আৰু মোৰ কিমান দিন চাউল খাইছে, 30-35 বছৰমান চাউল খাইছে মোৰ ৰেচন কাৰ্ডত, মোৰ ৰেচন কাৰ্ডৰ BPL হয়, এইটো মোৰ ৰেচন কাৰ্ডৰ কিমান চাউল খাইছে এইটো চাউল দিব লাগে সি। আৰু প্ৰশাসনত এইটো অনুৰোধ জনাই আছোঁ, তাৰ লাইচেন্সখন বেণ্ড কৰিব লাগে। এনে প্ৰতাৰণা বহুত মানুহ লগত কৰিছে, মোৰ লগত নহয়, আৰু মোৰ গাঁৱৰ মানুহ বহুত লগত প্ৰতাৰণা কৰিছে সি। সেইকাৰণে প্ৰশাসনৰ আৰু হিমন্ত ছাৰত মই অনুৰোধ কৰিম, এইটো মানুহজনৰ লাইচেন্সখন ৰিজেক্ট কৰিব লাগে। আৰু এনেকৈ মোৰ বাই হৈ কৈ কিনে, সেই মোৰ বাপৰ নাম ৰফিকুদ্দিন হয়, মোৰ গড় কাছাৰীপাৰা, আৰু ডিলাৰৰ নাম হৈছে আব্দুল হান্নান, তাৰ ল'ৰাৰ নাম হৈছে কমৰুল ইছলাম। কমৰুল ইছলামৰ লগত এই ৰেচন কাৰ্ডখন লৈ গৈছে কমৰুল ইছলামৰ নামত। মোৰ লগত চব প্ৰুফ আছে, মই কোৰ্টৰ পৰা চব প্ৰুফ, শংকৰৰ পৰা চব প্ৰুফ ওলাইছোঁ মই। এখন প্ৰুফ আছে, চব চাওক আপুনি, এখন আছে প্ৰুফ। মই মৰিছোঁ কৈ কিনে গাবুলাৰ পৰা, সেই ডিলাৰ হয় কাছাৰীপাৰা, 7 নম্বৰ ৱাৰ্ডত ডিলাৰ হয় সেই। এইটো বিষয়ে আপোনালোকে আৰু কি জনাইছে নেকি? আৰু কি RTIৰ জৰিয়তে এই সকলো তথ্য প্ৰমাণ সংগ্ৰহ কৰিছে কবিৰ উদ্দিনে। এই সম্পৰ্কে এখন এজাহাৰো দাখিল কৰিছিল কবিৰ উদ্দিনে, কিন্তু টকাৰ অভাৱত কেছটো চলাই নিব নোৱাৰাত কোনো ন্যায় নাপালে কবিৰ উদ্দিনে। কবিৰ উদ্দিনৰ নামত মিছা অভিযোগ আনি বিদেশী ন্যায়ালয়ত হান্নানে কবিৰ উদ্দিনৰ নামত গোচৰ তৰে। বহু বছৰ বিদেশী গোচৰ চলাৰ পাছত কবিৰ উদ্দিনে ভাৰতীয় নাগৰিক হিচাপে স্বীকৃতি পায়। এতিয়া ন্যায়ৰ বাবে চৰকাৰ তথা প্ৰশাসনৰ ওচৰত কাতৰ আহ্বান কবিৰ উদ্দিনৰ। নিউজ ডেস্ক, এনিটাইম 24।
ৰেডিঅ' চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? কেৱল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবহাই জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। মুকলি হল জেনাৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা চালুন, যত এভেইলেবল ভিন্ন ফেচিলিটিজ। স্পা ট্ৰিটমেণ্ট, হেয়াৰ চাৰ্ভিচ, ৱেক্সিং, পেডিকিউৰ, মেনিকিউৰ, ফেচিয়েল ট্ৰিটমেণ্ট, ব্ৰাইডেল মেকআপ, ফেচ পেডিকিউৰ, ষ্টীম বাথ, মাছাজ, আইলেছ, নেইল, বডি পলিচিঙৰ লগতে আৰু ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। গতিকে দেৰি কিহৰ, আজিয়ে ভিজিট কৰক। নিয়েৰ জোনালী বাস্তৱ, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুৱাহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বৰত।